দেশজুৰি আজি কনিষ্ঠ চিকিৎসকসকলে প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে আৰু গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ চৌহদতো এইদৰে আৱাসিক কনিষ্ঠ চিকিৎসক আৱাসিক কনিষ্ঠ চিকিৎসকসকলে প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে। মূলত নীট পৰীক্ষাৰ যি কাউন্সেলিং প্ৰক্ৰিয়া সঘনাই বিলম্ব কৰাৰ অভিযোগ আনি পেলাই তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে আৰু সমগ্ৰ দেশৰ আন যিবোৰ চিকিৎসা মহাবিদ্যালয় আছে সেই চিকিৎসা মহাবিদ্যালয়সমূহৰ সমান্তৰালকৈ গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটেলৰ এই প্ৰাংগণতো এইদৰে আৱাসিক কনিষ্ঠ চিকিৎসকসকলে প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে। যিসকল ইয়াত কনিষ্ঠ চিকিৎসক সমবেত হৈছে মই তেওঁলোকৰ ওচৰলৈ যাম, তেওঁলোকৰ প্ৰতিক্ৰিয়া গ্ৰহণ কৰিবলৈ চেষ্টা কৰিম। কি কয় আজি আপোনালোকে প্ৰতিবাদ সাব্যস্ত কৰিবলগীয়া হৈছে, কিহৰ কাৰণে প্ৰতিবাদ সাব্যস্ত কৰিছে, কি ক'ব সমগ্ৰ প্ৰক্ৰিয়াটো? একচুৱেলি আমাৰ আজিৰ প্ৰতিবাদটোৰ মেইন কাৰণ হ'লগৈ এই নীট পি জি এক্সামটো। যিহেতু আমি লাষ্ট ওৱান এণ্ড হাফ ইয়াৰ ডেৰ বছৰে হৈ গ'ল আমি জইন কৰাৰ এটা মেডিকেল কলেজতে, য'তে পেচেণ্ট কেতিয়াও কমা নাই। আমি ইনিচিয়েলি যেতিয়া আহিছিলোঁ তেতিয়া ক'ভিড পেচেণ্টছকে আমি মেইনলি ক'ভিড চলি আছিলে আৰু তেতিয়া আমি যেতিয়া জইন কৰিছিলোঁ তেতিয়াও লেটে জইন কৰিছিলোঁ বাৰু, বাট তেতিয়াও মানে ক'ভিড প্লাছ নন ক'ভিড মানে দুটা পেচেণ্টে চাই আছিলোঁ। তেতিয়া আমাক কোৱা হৈছিলে কি আপোনালোকে ক'ভিড কৰক, আমাক বহুত মানে ফুল চুল চিটিকাই আমাক বহুত ভালকৈ ৰখা হৈছিলে। তাৰপাছতে এতিয়া কি হ'ল, এক বছৰ হ'ল, ডেৰ বছৰ হ'ল, নীট পি জিটো হ'ল, ক'ভিডৰ কাৰণে আকৌ ক'ভিড ছেকেণ্ড ৱেভ আহিলে, তাৰপাছতো আমাক ছেকেণ্ড ৱেভৰ কাৰণে কাউন্সেলিং প্ৰচেছটো আকৌ ডিলে হ'ল। তাৰপাছত আমি একে ছেইম বেটছ দুটা বেটছ, যাতে ট'টেল ৱৰ্ক ফ'ৰ্চটো কম আছে বাট ষ্টিল আমি পেচেণ্ট চাই আছোঁ। তাৰপাছত আমাক গভৰ্ণমেণ্টে আমাক হেৰি কৰিলে, এছিয়'ৰ কৰিলে কি নীট পি জিটো হৈ যাব, এক্সামটো হ'ব, এক্সাম হোৱাৰ পাছতে কাউন্সেলিং প্ৰচেছটো এস্কেলেট কৰা হ'ব, সোনকালতে হ'ব, নতুন বেটছ আহিব, ৱৰ্ক ফ'ৰ্চ আহিব। বাট তাৰপাছতো লাহে লাহেকৈ বস্তুটো ডিলে হৈ গ'ল। যিহেতু এক্সামটো হৈ গ'ল, কাউন্সেলিং প্ৰচেছটো সোনকালতে কৰিব লাগিছিলে, বাট একমাহ দুইমাহ উইণ্টাৰ ছেশ্যন দিৱালী ছেশ্যন এইবোৰ হৈ পেলাই বস্তুটো ডিলে হৈয়ে গৈ আছে। আমি আছোঁ, আমি কামটো কৰি আছোঁ, বাট অভাৰঅল আমাৰ কথা কোনে ভবা নাই। আমি এই একে মানুহে গোটেইখিনি আমাৰ নিজৰ পঢ়া শুনা নিজৰ, আমি আল্টিমেটলি পঢ়া শুনাৰ কাৰণে আহিছোঁ ইয়াতে, বাট সেইখিনি কোনোৱে মন কৰা নাই। চলিয়ে আছে বস্তুটো, কামটো চলি আছে বুলিয়ে চলি আছে আৰু, পেচেণ্ট চাই আছোঁ আমি, বাট আমাৰ যি অসুবিধা হৈ আছে কম মানুহে আমি ইমানখিনি কৰি আছোঁ সেইখিনি কোনোৱে মন কৰা নাই। দিৱালী ছেশ্যনৰ কাৰণে ডিলে হ'ল, এতিয়া উইণ্টাৰ ছেশ্যন বুলি ডিলে হ'ল, বস্তুটো ডিলে হৈয়ে গৈ আছে। আমাৰ মেইন এই আজিৰ প্ৰটেষ্টটোৰ মেইন কাৰণ হ'লগৈ কি বস্তুখিনি এস্কেলেট হ'ব লাগে, যোনটো গুৰুত্ব দিব লাগিছিলে সেই গুৰুত্বখিনি আমি পোৱা নাই। মানে এতিয়া এক্সামটো হৈ গৈছে, জাষ্ট কাউন্সেলিং এটা হ'ব লাগিছিলে, সেই কাউন্সেলিংটো ডিলে হৈ গৈ আছে। ডেৰ বছৰৰ পৰা এটা ইয়াৰ, যোনে আমাৰ ট'টেল ছেশ্যনটো তিনি বছৰ থাকে, আমি ডেৰ বছৰ পাৰ হৈ গ'ল, আমি এতিয়াও একে ইয়াৰতে আছোঁ, একে কামখিনিয়ে কৰি আছোঁ। আমাৰ একাডেমিক্সো লছ হৈ আছে, আমাৰ অভাৰঅল আমাৰ মেণ্টেল প্লাছ আমাৰ ফিজিকেলিও আমি কষ্ট পাই আছোঁ। বাট সেইখিনি না গভৰ্ণমেণ্টে এড্ৰেছ কৰি আছে, না আমাৰ চুপ্ৰিম কোৰ্টেও আমাৰ লগতে মানে জাষ্টিচটো দিয়া নাই, মানে যেনেকৈ দিব লাগিছিলে। নিজৰ কনভিনিয়েঞ্চটোৱে মন কৰি আছে, বাট আমাৰখিনি সিহঁতে ভবা নাই। ট'টেল এতিয়া আমাৰ মেইন কাৰণ হেৰি হ'লগৈ, আমাৰ মেইন ক্লেইমছ হ'লগৈ কি আমাৰ কাউন্সেলিং প্ৰচেছটো ফাষ্ট ট্ৰেক কৰিব লাগে। ফাষ্ট ট্ৰেক কৰি পেলাই সিহঁতে কাউন্সেলিং প্ৰচেছটোক এস্কেলেট কৰক। লাগিলে কিছুমান থাকে যোনে মানে নন হেৰি থাকে, নন একাডেমিক জে আৰ্চ বুলি কয় আমাৰ ভাষাতে, যোনটোত মানে পি জি এক্সাম নিদিয়া ডক্টৰ্ছ থাকে বহুত আছে, যোনে এম বি বি এছ কৰে বাট পি জি এক্সাম দিয়া নাই, সিহঁতক লাগিলে এপইণ্ট কৰক আমাৰ ট'টেল হেল্থ ছেক্টৰ। বিকজ কষ্টটো জাষ্ট আমাৰ হোৱা নাই, পেচেণ্টৰো হৈ আছে। বিকজ এতিয়া ডক্টৰ পেচেণ্ট ৰেচিঅ' যোনটো নৰ্মেল হ'ব লাগিছিলে তাতকৈ হাফ চলি আছে। বিকজ বেটছটো পাছ আউট কৰি পেলাই ওলাই গৈ আছে, বাট আমি একে বেটছে আল্টিমেটলি দুটা বেটছে আমি ট'টেল পেচেণ্টক চাই আছোঁ। তো অভাৰঅল পেচেণ্ট কেয়াৰো লছ হৈ আছে, সেইটোও গভৰ্ণমেণ্টে চাব লাগে। পেচেণ্টৰ খাতিৰে হওক বা ডক্টৰ্ছৰ খাতিৰে হওক, আমাৰ মেণ্টেল হেল্থ আমাৰ ফিজিকেল হেল্থৰ খাতিৰে হওক, এটলিষ্ট সেইখিনি কৰিব লাগে কি নন একাডেমিক জে আৰ্চ এপইণ্ট কৰিব লাগে, ট'টেল প্ৰচেছটোক এস্কেলেট কৰিব লাগে। প্লাছ আমাৰ চেলাৰিখিনি, আমাৰ চেলাৰি যোনটো আমাক কোৱা হৈছিলে কি ক'ভিডৰ ইনচেনটিভ দিয়া হ'ব, ইমানখিনি কাম কৰা গৈছে ক'ভিডৰ ইনচেনটিভ দিয়া হ'লেও সেইখিনিও এতিয়ালৈ অহা নাই। কোৱা হৈছিলে কি আপোনালোকৰ ট'টেল যিহেতু দুটা তিনিটা বেটছৰ কাম একেলগতে এটা বেটছে কৰি আছে, অভিয়াছলি আপোনালোকৰ ইনচেনটিভটো বঢ়োৱা হ'ব, আপোনালোকৰ ট'টেল ষ্টাইপেণ্ডটো বঢ়োৱা হ'ব, সেইখিনি আশা দিছে কিন্তু এতিয়ালৈ হোৱা নাই। এইখিনি কাউন্সেলিং প্ৰক্ৰিয়াটো সমাপ্ত হোৱাৰ পাছতে যি আপোনালোকৰ যিসমূহ ডক্টৰৰ যিসমূহ আছিলে তেওঁলোকৰ সংখ্যাটো বৃদ্ধি পাব, আপোনালোকৰ কষ্টটো লাঘৱ হ'ব গৈছে। হয় হয় তাকে কি কাউন্সেলিং প্ৰচেছটো হ'লে নতুন ডক্টৰ্ছ আহিলে তেতিয়াহে চবৰ কষ্টটোৱে লাঘৱ হ'ব, আমাৰ ডক্টৰ্ছৰো হ'ব প্লাছ পেচেণ্টৰো হ'ব। বিকজ এতিয়া ডক্টৰ্ছ পেচেণ্ট ৰেচিঅ'টো হাফ হৈ আছে, ট'টেল এটা বেটছ
নাই যোনটোৰ কাৰণে আমি টোটেল ভালকে কেয়ারও দিব পারা নাই সেইটো চাব লাগে পেশেন্টৰ। নিশ্চিতভাৱে এসংফে আছিলে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ চৌহদত যিহেতু কনিষ্ঠ আৱাসিক চিকিৎসকসকলে প্ৰতিবাদ সাব্যস্ত কৰিছে তেওঁলোকৰ মন্তব্য এটা গুৰুতৰ অভিযোগে কোভিডৰ সময়ত যিসকল এই কনিষ্ঠ চিকিৎসকে চিকিৎসা প্ৰদান কৰিছিল জনতাৰ সেৱা কৰিছিল সেইসকলক যিসমূহ ইনচেণ্টিভ দিয়া কথা আছিল সেই ইনচেণ্টিভসমূহৰ পৰা বঞ্চিত কৰাৰ অভিযোগ উত্থাপন কৰিছে অকল চিকিৎসকে আৰু তাৰ সমান্তৰালকৈ তিনি বছৰ যি পাঠ্যক্ৰম তিনি বছৰৰ পাঠ্যক্ৰমৰ ইতিমধ্যে ডেৰ বছৰ অতিক্ৰম কৰিলে ডেৰ বছৰ অতিক্ৰম কৰাৰ পাছতো নীট পৰীক্ষাৰ যি কাউন্সেলিং প্ৰক্ৰিয়া সেই নীট পৰীক্ষা কাউন্সেলিং প্ৰক্ৰিয়া বিলম্ব হোৱাৰ ফলত তেওঁলোকে ন্যূনতম সংখ্যাৰ যিসকল কনিষ্ঠ চিকিৎসক আছে সেই ন্যূনতম সংখ্যাৰে কনিষ্ঠ চিকিৎসকসকলে চিকিৎসা কৰি থাকিবলগীয়া হৈছে যাৰ ফলত তেওঁলোকৰ যি একাডেমিক কেৰিয়াৰ তেওঁলোকে তাতো প্ৰভাৱ পৰিছে বুলি পৰিলক্ষিত হৈছে। আন একাংশ যিসমূহ চিকিৎসক আছে তেওঁলোকৰ ওচৰলৈ এইটো কি ক'ব আজি তেওঁলোকে তোমালোকে প্ৰতিবাদ সাব্যস্ত কৰিবলগীয়া হৈছে। পুনৰবাৰ কৈছোঁ আইচেংফা যে সমগ্ৰ দেশতে কেৱল গুৱাহাটী চিকিৎসা মহাবিদ্যালয়তে নহয় সমগ্ৰ দেশতে এইদৰে কনিষ্ঠ আৱাসিক চিকিৎসকসকলে পৰিবাদ সাব্যস্ত কৰাৰ পৰিলক্ষিত হৈছে। আন আন প্ৰান্তৰ সমান্তৰালকৈ যিসকল চিকিৎসকৰ দাবী সেই দাবী সম্বলিত গুৱাহাটী মহাবিদ্যালয়ৰ চিকিৎসকসকলে কনিষ্ঠ চিকিৎসকসকলেও এইদৰে পুৱাৰে পৰা গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ যিসকল অধীক্ষক আছে অধীক্ষকৰ সন্মুখ কাৰ্যালয়ৰ সন্মুখত